নমস্কাৰ সকলোকে মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি ভেন্দিৰে বনোৱা এটা খুব সোৱাদ লগা আৰু সুস্বাদু আৰু একেবাৰে সহজ পদ্ধতিত বনোৱা ৰেচিপি এটা লৈ আহিছোঁ। তাৰ কাৰণে মই ভেন্দি লৈছোঁ অকণমান, আৰু ভেন্দিখিনি খুব ধুনীয়াকৈ ধুই মেলি শুকানকৈ মচি কাটি লৈছোঁ ডাঙৰ ডাঙৰকৈ। তাৰ লগত বিলাহী অকণমান লৈছোঁ কাটি, আৰু পিঁয়াজ, আদা, নহৰু। আৰু প্ৰথমতে মই ভেন্দিখিনি এনেদৰে ভাজি ল'ম, আৰু অকণমান সময় যাতে ভেন্দিখিনি আধা ভজা হৈ যায় সিমানখিনি সময়ে ভাজিম। আৰু এইফালে অকণমান দৈ লৈছোঁ, আৰু দৈখিনিত অকণমান জিৰাৰ গুড়া আৰু অকণমান হালধিৰ গুড়া, অকণমান ধনিয়াৰ গুড়া আৰু জলকীয়াৰ গুড়া আৰু মছলা যিখিনি দিয়ে আৰু সেইখিনি মিহলাই লৈছোঁ। আৰু ভেন্দিখিনি মোৰ ভজা হৈছে, এতিয়া মই নমাই ল'ম। আৰু এতিয়া মই কেৰাহীটোতে অকণমান তেল দি দিলোঁ, আৰু তেলখিনি গৰম হোৱাত শুকান জলকীয়া আৰু কাটি ৰখা পিঁয়াজখিনি দি দিলোঁ। আৰু ভেন্দি যদি আপোনালোকৰ হয়তো ভাজি খাই একেধৰণে খাই আমনি লাগিছে, তেতিয়াহ'লে যদি এনেদৰে ট্ৰাই কৰা নাই কেতিয়াও, আৰু খাই চাব, খুব সোৱাদ লগা হয়। আৰু পিঁয়াজখিনি ভাজ খোৱাৰ পিছতে মই বিলাহীখিনিও দি দিলোঁ, আৰু অকণমান নিমখ দিছোঁ, কাৰণ ভেন্দিখিনি ভাজি থাকোঁতে অকণমান দিছিলোঁ নিমখ, আৰু নিমখ হালধি দি দিলোঁ ইয়াতে। আৰু বিলাহীখিনি গলি যোৱালৈকে ভাজিলোঁ, আৰু বিলাহীখিনি ভজা হ'ল। এতিয়া ইয়াত আদা নহৰু বটাখিনি দিলোঁ, আৰু আদা নহৰুৰ কেঁচা গোন্ধটো যোৱালৈকে অকণমান সময় ভাজি ল'লোঁ। আৰু এতিয়া দৈখিনি ইয়াত মছলাৰ সৈতে যে দৈখিনি মই মিহলাই থৈছিলোঁ সেইখিনি ঢালি দিলোঁ। আৰু বেছি সময়ো নালাগে, আঞ্জাখন খাবলৈও সোৱাদ লগা হয়। আৰু অকণমান একেবাৰে নামমাত্ৰ চেনি দি দিছোঁ, আৰু এতিয়া ইয়াত ভেন্দিখিনি ঢালি দিলোঁ। আৰু অকণমান সময় লাৰি থাকিম, আৰু যেতিয়াই মছলাখিনি ভেন্দিত লাগি যায়। আৰু হৈয়ে গৈছে মোৰ আঞ্জাখন। তেনেহ'লে ভিডিঅ'টো কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব।